Welcome, students, to biology classes. This is chapter Animal Kingdom, chapter number 4. I was continuing session 9. In my last class, up to session 8, I have described of the animal kingdom, and where I was actually continuing about the classification of animals. Margo class of animal classification continue কৰি আছিলোঁ আৰু নন কৰ্ডেটছ বা ইনভাৰ্টিব্ৰেটছৰ বিষয়ে মই কৈ আছিলোঁ আৰু আগতে এজ আই হেভ অবটেইন আগতে কোৱা হৈছিল তোমালোকক যে দেৰ আৰ টোটেল 10 ফাইলা অফ নন কৰ্ডেটছ মুঠতে 10টা ফাইলাম আছে এতিয়া এইটো কণ্টিনিউ কৰি আছোঁ মই তে আগৰ ক্লাছত মই তোমালোকক পৰিফেৰা আৰু নিডাৰিয়া এই দুটা ফাইলামৰ বিষয়ে ক'লোঁ পৰিফেৰা বা ৰন্ধ্ৰী প্ৰাণী আৰু নিডাৰিয়া বা একনলিডিহী প্ৰাণী আমি টিন'ফৰা বুলি যাক আগতে কৈছিলোঁ গতিকে এই দুটা ফাইলাম অলৰেডি শেষ কৰিছোঁ উইথ এক্সাম্পলছ কিন্তু ৰিকল বেক some terms that are associated with the invertebrates phyla তোমালোকে গুটেখিনি পঢ়িব নালাগে কিন্তু what special about that you have to study about the different phyla with primary characteristics and examples তাৰমানে কোনটো অৰ্গানিজম কোনটো ফাইলামত বিলং কৰে হেতু খালি মনত ৰাখিবা কালি তোমালোকক মই হাইড্ৰা জেলিফিছ অবেলিয়া বা এনেকুৱা যেটা এক্সাম্পল কিছুমান দিছিলোঁ মিয়ান্ড্ৰিনা ব্ৰেইন কোৰাল বা ফাইচেলিয়া পৰ্তুগিজ মেন অফ ৱাৰ এনেকুৱা কিছুমান টাৰ্ম কৈছিলোঁ এইখিনি আটাইখিনি হাইড্ৰা হাতেকে ধৰি এক্সেক্টলি হেতি নিডাৰিয়া ফাইলামত বিলং কৰে বা চিলিণ্ডাৰ ফাইলামত বিলং কৰে আৰু স্পঞ্জত মই এক্সাম্পল দিছিলোঁ সাইকন স্পঞ্জিলাটো ফ্ৰেছৰ স্পঞ্জ আছিলে তেনেকৈ হাইলনামা বা গ্লাছ স্পঞ্জ আছিলে বাট স্পঞ্জক আমি ইউস্পঞ্জিয়া বুলি কওঁ ইউপ্লেক্টালাক আমি ভেনাছ ফ্লাই ট্ৰেপ বুলি কওঁ ভেনাছ ফ্লাৱাৰ বাস্কেট বুলি কওঁ গতিকে এই এক্সাম্পলবিলাক তাৰমানে স্পঞ্জৰ এক্সাম্পল এইকেইটা হয় সেইটো মনত ৰাখিবা বা এইকেইটা নিডাৰিয়া এক্সাম্পল সেইটো মনত ৰাখিবা Okay, তেনেকৈ আজি যদি মই ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে টিন'ফৰা নেক্সট ফাইলাম ডেট আই হেভ টু ডেছক্ৰাইব ইট ইজ এ মাইনৰ ফাইলাম কল ইয়াত থকা এনিমেলবিলাক আমি মাইনৰ ফাইলা বুলি কওঁ আৰু চি ৱালনাট বা কম জেলিজ বুলিও কোৱা হয় কম জেলি বা চি ৱালনাট আনটা নাম টিন'ফৰাবিলাকৰ এক্সাম্পল মই দিছোঁ ইয়াত টিন'ফৰা আৰু টিন'প্লেনা আৰু প্লিউৰ'ব্ৰেকিয়া কিন্তু হোৱাট ইণ্টাৰেষ্টিং ফেক্ট এবাউট দ্য টিন'ফৰান্স ইজ ডেট all the bodies of the organisms are radially symmetrical like নিডাৰিয়ানছবিলাকৰ নিচিনা বা চিলেণ্টেডবিলাকৰ নিচিনাকৈ ইহঁতৰ বডিও ৰেডিয়েলি চিমেট্ৰিকেল হয় তাৰমানে যিকোনো প্লেনত যদি আমি কাটো whenever we cut the individual in any plane then they produces two equal half সিহঁতি সদায় ইকুৱেল হাফ এটা প্ৰডিউচ কৰে যিকোনো প্লেনত কিন্তু in any plane when cut they produce two equal halves okay our second special character is that all the members of these individuals are aquatic and they are marine exclusively marine organisms okay কিন্তু presence of 8 প্লেটছ কিছুমান কম্বৰ নিচিনা প্লেট আছে প্লেট বডি প্লেট কিছুমান লাগে আমলখি আমি ইণ্ডিয়ান গুজবেৰী বুলি কওঁ কেতিয়াবা এই টিন'ফৰা বিলং কৰা অৰ্গেনিজমবিলাকক আমলখিটো নিচিনা একেই আমলখিত যেনেকৈ ষ্ট্ৰাইপ থাকে তেনেকৈ সিহঁতৰ 8টা ষ্ট্ৰাইপ থাকিব গতিকে অলমষ্ট গুজবেৰী লাইক অ'কে তেতিয়াহ'লে সেইটো 8খন প্লেট থাকে সেইটো এটা স্পেচিয়েলিটি আৰু থাৰ্ড কেৰেক্টাৰ হিচাপে এই ফাইলামত বিলং কৰা এনিমেলবিলাকৰ এটা স্পেচিয়েল আছে কি দে এক্সিবিট বায়'লুমিনেচেঞ্চ ইহঁতি বায়'লুমিনেচেঞ্চ নামৰ এটা ফেনামেনন প্ৰদৰ্শন কৰে এটা এক্সিবিট কৰে বায়'লুমিনেচেঞ্চ মানে কি জানানে দ্য বায়'লুমিনেচেঞ্চ ইজ দ্য এক্ট অফ প্ৰডিউচিং লাইট বাই লিভিং বিং অ'কে লিভিং বিঙে লাইট প্ৰডিউচ কৰিব নালাগে কিন্তু জোনাকী পৰুৱা ফায়াৰফ্লাই ফৰ এক্সাম্পল দে কেন প্ৰডিউচ লাইট এমিট লাইট বাই ডিউৰিং নাইট অনলি দিছ ইজ ভিজিবল ৰাতি ভিজিবল হ'লেও কিন্তু লাইট প্ৰডিউচ হয় গতিকে লাইট প্ৰডিউচ কৰিব পৰা গুণটো এই টিন'ফৰা কিছুমান এনিমেলটো আছে গতিকে সিহঁতি যিহেতু একুৱেটিক এনিমেল হয় মেৰাইন এনিমেল হয় ৰাতি কেতিয়াবা হয়তো সাগৰীয় পানীত জিলিক মিলিক কৰি থাকিব পাৰে ইহঁতবিলাকৰ কাৰণে glittering of marine water during night is due to tinopherans some example such as pleurobrachia বা tinopleina এইবিলাক example তেলে bioluminescence আমি সেই phenomenon to কৈছো কি the production of light by living being is called bioluminescence production of light by living beings is known as bioluminescence গতিকে some members of this phylum exhibits bioluminescence সেইটো মনত ৰাখিব তেতিয়াহ'লে নহয় জানো ওকে লাইকৱাইজ সিহঁতৰ ৰিপ্ৰডাকশ্যন সাধাৰণতে ছেক্সুৱেল মেকানিজিমৰ দ্বাৰা হয় মিনছ গেমেটছ দে প্ৰডিউচ কৰে আৰু সিহঁতি বাই ছেক্সুৱেল অৰ্গেনিজিম আৰু ডিপ্ল'ব্লাষ্টিকো কোৱা হয় কাৰণ সিহঁতৰ এনভাইৰনমেণ্টৰ লাৰ্ভাটো যদি কম্পেয়াৰ কৰোঁ এম্ব্ৰনিক ষ্টেজটো কম্পেয়াৰ কৰোঁ সিহঁতি একচুৱেলি এটা ডাবল ৱাল্ড এম্ব্ৰায়ৰ পৰা ইহঁতি ফৰ্মেশ্যন হয় এণ্ডোডাৰ্ম এক্টোডাৰ্ম থকা লাৰ্ভাৰ পৰা ইহঁতি ক্ৰিয়েট হয় গতিকে আমি সেইকাৰণে ডিপ্ল'ব্লাষ্টিক কওঁ কিন্তু ৰিপ্ৰডাকশ্যন ছেক্সুৱেল আৰু ফাৰ্টিলাইজেশ্যন ইজ এক্সটাৰ্নেল তাৰমানে এগছ আৰ ৰিলিজ স্পাৰ্মছ আৰ ৰিলিজ ইনটু আউটছাইড ইন ৱাটাৰ বডিজ ৱেৰ স্পাৰ্মছ অলছ' ৰিলিজ য'ত এগ ৰিলিজ হয় তাতে স্পাৰ্ম ৰিলিজ কৰে ফাৰ্টিলাইজেশ্যন বাহিৰতে হয় ডেভেলপমেণ্ট কিন্তু ইনডিৰেক্ট হয় কাৰণ তাত লাৰ্ভেল ষ্টেজ এটা আমি পাম তো সেইটো মনত ৰাখিব তেতিয়াহ'লে গতিকে এইখিনি আছিলে কেৰেক্টাৰিষ্টিক অফ টিন'ফৰা এক্সাম্পল কি ক'লোঁ টিন'প্লেনা এণ্ড প্লিউৰ'ব্ৰেকিয়া
মাইনৰ এনিমেলছ মাইনৰ ফাইলাম বুলি কয় ট্ৰিনোফৰা ইমান ডাঙৰ ফাইলাম নহয় দুই এটা অৰ্গেনিজমে আমি অৰ্গেনিজম পাওঁ বেছিকৈ নাপাওঁ আমাক কেতিয়াবা অনলি দুটাহে এক্সাম্পল দিছিল গতিকে যিয়ে নহওক এইখিনি হ'ল ট্ৰিনোফৰা তাৰপিছৰ ফাইলামটো আহি গ'ল প্লেটিহেলমেন্থিছ বা ফ্লেট ৱৰ্মছ চেপেটা ক্ৰিমি আমি অসমীয়াত কওঁ অ'কে দিজ এনিমেলছ আৰ ডৰ্চোভেন্ট্ৰেলি ফ্লেট আটাইখিনি অৰ্গেনিজম অল দিজ অৰ্গেনিজমছ আৰ ডৰ্চোভেন্ট্ৰেলি ফ্লেট অ'কে পৃষ্ঠীয় অংকীয়ভাৱে চেপেটা হয় সেইকাৰণে আমি ফ্লেট ৱৰ্ম নামটো দিছোঁ কিন্তু most of the members, almost all members of this phylum are parasite. Parasite means anagini পৰজীৱী they survive in other living beings, including human being or other animals. আমাৰ বডিত বা কেতিয়াবা পৰ্কত বা বিফ কেটলছ বিলাকত আমি এটা টেপৱৰ্ম পাওঁ তাৰ নামটো বিফত যিটো পাওঁ পৰ্কত যিটো পাওঁ তাৰ নাম হ'ল টিনিয়া চলিয়াম অ'কে তাক আমি পৰ্ক টেপৱৰ্ম বুলি কৈছোঁ আৰু তেনেকৈ ফেচিঅলা হেপাটিকা ইভেন আমাৰ বডিত থাকিব পাৰে লিভাৰৰ ভিতৰত থাকে ইয়াক যকৃত ক্ৰিমি লিভাৰ ফ্লুক বুলি কওঁ গতিকে ফ্লুক আৰু টেপৱৰ্ম ইহঁতি প্লেটিহেলমেন্থিছ নামৰ গ্ৰুপটোতে বিলং কৰিব ফাইলামটোতে বিলং কৰিব অ'কে মষ্ট মেম্বাৰ্ছ অফ দ্য ফাইলাম আৰ পেৰাচাইটিক কিন্তু এটা এক্সাম্পল তোমালোকে দিব পাৰা এইটো হ'ল ডাগেচিয়া বা প্লেনেৰিয়া ইজ এন এক্সাম্পল অফ ফ্ৰী লিভিং প্লেটিহেলমেন্থছ মানে এই পেৰাচাইটিক নহয় নন পেৰাচাইটিক ফ্লেট ৱৰ্মৰ এক্সাম্পল দিছ ইজ প্লেনেৰিয়া বা ডাগেচিয়া অ'কে এহেঁতি পেৰাচাইটিক হয় সিহঁতৰ অৱশ্যে ডাইজেষ্টিভ চিষ্টেম বা বডিৰ চিষ্টেমবিলাক কিন্তু ৰেছপিৰেটৰী চিষ্টেমটো সাধাৰণতে এনাৰবিক হয় সিহঁতৰ ৰেছপিৰেশ্যন বা এনাৰবিক বডি ৱালৰ মাজেদি সিহঁতৰ ৰেছপিৰেশ্যনটো হৈ গুচি যায় এক্সচেঞ্জ অফ গেছেছ অক্সিজেন নোহোৱাকৈ চলি থাকিব পাৰে গতিকে কিন্তু কাৰ্বন ডাই অক্সাইড যিটো প্ৰডিউচ হয় সিহঁতি অৱশ্যে দ্য কাৰ্বন ডাই অক্সাইড ডেট ডেলিভাৰেটছ কামছ আউট অফ দ্য বডি by through the cuticular covering of the general body surface ক'ব পৰা তেতিয়াহ'লে অ'কে এনেকুৱা কিছুমান আমি কেৰেক্টাৰ পাইছোঁ তেতিয়াহ'লে দে অলছ' এবজৰ্ব নিউট্ৰিয়েণ্টছ ফ্ৰম দ্য জেনেৰেল বডি চাৰ্ফেচ স্পেচিয়েলাইজ চেল কিছুমান থাকে এক্সক্ৰিশ্যনৰ কাৰণে সেই এক্সক্ৰিশ্যনৰ কাৰণে যিবিলাক চেল থাকে আমি ফ্লেম চেল কওঁ ফ্লেম চেল বা চলেন'চাইটছ বুলি কোৱা হয় সেইটো এটা স্পেচিয়েলিটি ফ্লেম চেল অৰ চলেন'চাইট the specialized cell types present in platyhelminthes or flatworms by which they can osmoregulate মানে salt water balance কৰিব পাৰে বা excretion কৰিব পাৰে সেইটো এক্সাম্পল দিব পাৰে then most members of this phylum are bisexual মানে আটাইখিনি প্ৰায় bisexual হয় hermaphrodite হয় means the same individual is capable of producing both eggs and sperms আৰু fertilization usually internal হয় কেতিয়াবা কিন্তু external fertilization হ'ব পাৰে কিন্তু internal fertilization দেখা যায় regeneration কেতিয়াবা দেখাব পৰা যায় কিন্তু টিনিয়া চলিয়ামৰ তোমালোকে যদি NCERT কিতাপখন এবাৰ অবজাৰ্ভ কৰা তো দীঘল প্ৰায় এবাউট 6 মিটাৰমান দীঘল হৈ যায় এনিমেলটো আমাৰ বডিৰ যিটো থাকিব হিউমেন টিনিয়া চলিয়াম বা পৰ্ক টিনিয়া চলিয়াম 6 মিটাৰমান দীঘল হয় আৰু বডিটো কিন্তু কিমান ছেগমেণ্ট থাকে ফল্চ ছেগমেণ্ট থাকে সেই ফল্চ ছেগমেণ্ট আৰ ন'ন এজ প্ৰগ্লটিডছ ইন টিনিয়া চলিয়াম ইজ ভেৰি মাছ ডিষ্টিংক্ট অ'কে টিনিয়া চেজিনেটা যিটো আমি কওঁ সেইটো অৱশ্যে বিফ টেপৱৰ্ম কোৱা হয় অলছ' অলমষ্ট চিমিলাৰ দুয়োটাই একো ডিফাৰেঞ্চ ইমান নাথাকে গতিকে this is about platyhelminthes by flatworms okay the next phylum is Aschelhelminthes or Nemanthelminthes Aschelhelminthes আমি কমে যাক ৰাউণ্ড ৰম বুলি কওঁ কাৰণ ক্ৰছ সেকশ্যন কৰিলে আমি ইহঁতি ৰাউণ্ড দেখা পাম চাৰ্কুলাৰ বা স্ফেৰিকেল হ'ব ক্ৰছ সেকশ্যনত এহেঁতি চাৰ্কুলাৰ হ'ব গতিকে Aschelhelminthes or Nemanthelminthes includes all the parasitic roundworms. Example দিয়া হৈছে Ascaris lumbricoides. Ascaris lumbricoides is the giant intestinal roundworm বুলি কোৱা হয় Wuchereria bancrofti and the example ই elephantiasis বা গুড বেমাৰ আমি যেটো হাতী খুজি বেমাৰ বুলি কওঁ হাতী নিচিনা ভৰিবিলাক ডাঙৰ হৈ যায় গুড বেমাৰ কোৱা বেটাৰ আমি হে গুড বেমাৰ কজ কৰা বা elephantiasis বা filariasis ডিজিজটো কজ কৰা অৰ্গানিজমটো এটা ৰাউণ্ডৱৰ্ম হয় Aschelhelminthes হয় বা Nemanthelminthes হয় ইয়াৰ নাম হ'ল Wuchereria bancrofti অ'কে Ascaris lumbricoides যিটো আছে ইট ইজ ইণ্টেষ্টিনেল আমাৰ ইণ্টেষ্টিনেল ডিছকমফৰ্ট কৰা এটা এক্সাম্পল আমি ঘূৰণীয়া পেলু যিটো কওঁ সাধাৰণতে পেলু বুলি ক'লে ইয়াকে বুজোঁ ক্ৰিমি বুলি ক'লে চেপেটা ফ্লেটৱৰ্মবিলাক বুজাব আৰু পেলু বুলি ক'লে ঘূৰণীয়াবিলাকক বুজাব সেইটো মনত ৰাখিবা গতিকে Ascaris lumbricoides Wuchereria bancrofti are both example তেনেকৈ ইহঁতবিলাকৰ মন কৰিব most of the members are parasitic except one Rhabditis is an example of roundworm but it is free living non parasitic form okay কিন্তু বডি ছেগমেণ্টছন থাকে ছেগমেণ্টছনবিলাক ফল্চ হয় আৰু ট্ৰু ছেগমেণ্টছ নহয় okay আৰু লগতে এনেকুৱা এটা তোমালোকে মনত ৰাখিব পাৰিবা ইহঁতৰ বডি কেভিটি থাকে বডি কেভিটি কিন্তু pseudocoelomate কোৱা হয় the body cavity is pseudocoelomate but triploblastic animal মানে হেতৰ বডি ওয়াল কিন্তু তিনটা লেয়াৰ এমব্ৰায়টো তিনটা লেয়াৰ মেড হয় এক্টোডাৰ্ম মেজোডাৰ্ম আৰু এণ্ডোডাৰ্ম তিনটা লেয়াৰ আৰু লগতে মাস্কুলাৰ ফেৰিংছ পাওঁ
কিন্তু most interesting feature of these animals belonging to this phylum is that most of these members are dioecious. তাৰমানে sexes separate, male আৰু female organism বেলেগ বেলেগে থাকে, male বেলেগ female বেলেগ। ওকে, তেতিয়াহ'লে এইখিনি আমি কেৰেক্টাৰ্ছ পালোঁ। ইহঁতৰো আমি সাধাৰণতে এক্সক্ৰিশ্যনৰ কাৰণে কেতিয়াবা এক্সক্ৰিটৰী কেনাল পাওঁ, ডাবল পেয়াৰ্ড এক্সক্ৰিটৰী কেনাল থাকে, ৰেনেট চেল থাকে, আৰু কেতিয়াবা চলেনচাইট আমি পাব পাৰোঁ অৱশ্যে। এতিয়া এক্সাম্পল তোমালোকে এইকেইটা পাইছে অলৰেডি। এনচাইলোষ্টমা ডুডেনাল, এইটো হুক ৱৰ্ম বুলি কোৱা হয়, ইজ অলছ' আণ্ডাৰ এক্সাম্পল অফ ৰাউণ্ড ৱৰ্ম। আমি সাধাৰণতে জানো থ্ৰেড ৱৰ্ম, প্ৰিন ৱৰ্ম এইবিলাকো এক্সাম্পল হৈছে এক্সকেলমেঞ্চৰ, কিন্তু মষ্ট ইণ্টাৰেষ্টিংলি আণ্ডাৰ এক্সাম্পল ইউ কেন গিভ ইজ দ্য আই ৱৰ্ম লোৱা, আই ৱৰ্ম লোৱা, এলৱে জেনাছটো লোৱা আৰু স্পেচিছটো লোৱা আই ৱৰ্ম কোৱা হয়। ইট এফেক্টছ আৱাৰ আইজ, আইত এফেক্ট কৰা এটা ৱৰ্ম এক্সাম্পল হয়। অ'কে, আৰু ইজ ৰেছপনচিবল ফৰ প্ৰডিউচিং কালাবাৰ চুৱেলিং। এইবোৰ এনচিইআৰটিত নাই দিয়া, কিন্তু তোমালোকে ট্ৰমেন্স বা বেলেগ কিতাপত পাবা, আৰু কেতিয়াবা কম্পিটিটিভ এক্সামৰ কাৰণে তোমালোকৰ এইটো প্ৰয়োজন হয়। কালাবাৰ চুৱেলিং ইজ ডিউ টু ইনফেকশ্যন অফ আৱাৰ আইজ বাই লোৱা হুইচ ইজ এ ৰাউণ্ড ৱৰ্ম। গতিকে ৰাউণ্ড ৱৰ্মে কেতিয়াবা আমাৰ চকুটো এটেক কৰিব পাৰে, সেইটো মই ৰাখিব তেতিয়াহ'লে। So these are the three different phyla. Then hereafter, ইয়াৰ পিছত এস্কেলমেঞ্চৰ পিছত মানে ৰাউণ্ড ৱৰ্মৰ পিছত আমি পঢ়িবলৈ পাম এনালিডছৰ বিষয়ে। এবাউট এনালিডা নাও লেট মি স্পীক এবাউট নেক্সট ফাইলামটোৰ নাম। অ'কে, এনালিডা মই লিখি দিয়া নাই আৰু তোমালোকে মনত ৰাখিবা। এনালিডা এনুলাছ বিয়েৰিং, তাৰমানে ইহঁতৰ বডিত কিছুমান ৰিং সদৃশ কিছুমান ছেগমেণ্ট থাকে, আৰু দিজ আৰ দ্য ফাৰ্ষ্ট গ্ৰুপছ অফ এনিমেলছ ৱেৰ মেটামেৰিক ছেগমেণ্টেশ্যন ইজ ফাউণ্ড। বডিৰ মেটামেৰিক ছেগমেণ্টেশ্যন পোৱা যায়। মেটামেৰিক ছেগমেণ্টেশ্যন মানে এইটো বুজাইছে কি চোৱা, যে বডিৰ বাহিৰত যিবিলাক ছেগমেণ্টটো আমি দেখা পাম, এই ছেগমেণ্টবিলাক বডিৰ বাহিৰতো ভিজিবল আৰু ভিতৰৰ ফালৰ পৰাও ভিজিবল। গতিকে ইফ দ্য ছেগমেণ্টছ আৰ প্ৰেজেণ্ট ইন দ্য বডি এণ্ড ভিজিবল ফ্ৰম বোথ আউটছাইড এজ ৱেল এজ ইনছাইড, ছাচ ছেগমেণ্টছ আৰ কল্ড মেটামেৰিজিম বা মেটামেৰিক ছেগমেণ্টেশ্যন। আৰু দিছ ইজ দ্য ফাৰ্ষ্ট ফাইলাম অফ ইনভাৰ্টিব্ৰেটছ ৱেৰ এ মেটামেৰিক ছেগমেণ্টেশ্যন ইজ ভিজিবল। অ'কে, ইয়াৰ পিছৰ পৰা আমি মেটামেৰিক ছেগমেণ্টেশ্যন পাই যাম, কিন্তু প্ৰথম ফাইলামটো হ'ল এনালিডা। অ'কে, এনুলাই বিয়েৰিং অৰ্গেনিজিমছ। এনুলাই মানে এটা বডিটো কিছুমান ৰিং তোমাৰ আৰ্থমটো দেখিছে, কিছুমান ৰিং সদৃশ, জুকটো দেখিছে কিছুমান ৰিং কিছুমান থকা দেখা যায়। অ'কে, কিন্তু অৰ্গেনিজিমবিলাক পেৰাচাইটিক নহয়। মষ্ট অফ দ্য মেম্বাৰ্ছ আৰ দেয়াৰ ফ্ৰী লিভিং, পেৰাচাইটিক নাই। কিন্তু লিচ ইজ এ টেম্পৰেৰী পেৰাচাইট ক'ব পাৰা, কাৰণ ইট ইজ হেভিং চেংগুইভাৰাছ হেবিট, মানে এই ব্লাড চেকিং হেবিটটোৰ কাৰণে কেতিয়াবা অৰ্গেনিজিম ওলমি থকা দেখা পাওঁ, আৰু অলপ সময়ৰ কাৰণে ব্লাড খাই থাকে, তাৰপিছত ব্লাড শেষ হোৱাৰ পিছত এহেঁতি আঁতৰি গুচি যায়। গতিকে টেম্পৰেৰী পেৰাচাইট বুলি কেতিয়াবা অৱশ্যে কোৱাও হয় কিছুমান কিতাপত, আমি ক'ব পাৰোঁ। তেতিয়াহ'লে মেটামেৰিক ছেগমেণ্টেশ্যন ইজ ভেৰি ডিষ্টিংক্ট ফিচাৰ অফ দিছ অৰ্গেনিজিমছ। বডি ইজ স্পেৰিকেল ইন ছেকশ্যন আমি ট্ৰান্সভাৰ্চ ছেকশ্যন কৰিলে বডিৰ ছেকশ্যনিংটো আমি স্পেৰিকেল দেখা পাম, কেতিয়াবা ফ্লেট হ'ব পাৰে। লিচ ফৰ এক্সাম্পল ইট ইজ অভেল ইন ক্ৰছ ছেকশ্যন, কিন্তু ডৰ্চোভেণ্ট্ৰেলি ফ্লেটো হ'ব পাৰে, চিলিণ্ডিকেল হ'ব পাৰে, যিয়ে নহওক, কিন্তু মেটামেৰিক ছেগমেণ্টেশ্যন আমি দেখা পাওঁ। কিন্তু বায়'লটাৰী চিমেট্ৰিকেল হ'ব অৱশ্যে, এইটো মন কৰিবা। অৰ্গেনিজিমছ আৰু বায়'লটাৰী চিমেট্ৰিকেল, মানে দীঘে আমি যদি ভাগ কৰি দিওঁ তেতিয়াহ'লে দুটা ভাগ হ'ব, দুটা ভাগ ইকুৱেল হয় বোথ ছাইডত। অ'কে, ইহঁতৰ আৰু এটা স্পেচিয়েলিটি আছে কি, দে এক্সক্ৰিটিভ অৰ্গেনটো আমি ফ্লেট ৱৰ্মত বা ৰাউণ্ড ৱৰ্মত আমি পাইছিলোঁ ৰেনেট চেল, বা ফ্লেট ৱৰ্মত পাইছিলোঁ আমি চলেনচাইটছ বা ফ্লেম চেল, এইবিলাক কোনোৱে নাথাকে। কিন্তু ইহঁতৰ যিটো স্পেচিয়েল এক্সক্ৰিটিভ অৰ্গেন থাকে তাক আমি নেফ্ৰিডিয়া বুলি কওঁ। নেফ্ৰিডিয়া, দ্য এক্সক্ৰিটিভ অৰ্গেনছ প্ৰেজেণ্ট ইন দ্য ফাইলাম এনালিডছ, এনিমেলছ বিলংিং টু ফাইলাম এনালিডা নেফ্ৰিডিয়া। এটি কেইবাটা টাইপত থাকিব পাৰে, ফেৰেঞ্জিয়েল নেফ্ৰিডিয়া, ইণ্টেগুমেণ্টেৰী নেফ্ৰিডিয়া, হয় নহয়, তেনেকুৱা আমি বা ফেৰেঞ্জিয়েল ইণ্টেগুমেণ্টেৰী এনেকুৱা লেটাৰেল নেফ্ৰিডিয়াও পাব পাৰোঁ। বহুত এক্সাম্পল আছে। লক'মোশ্যন, এই এনিমেলবিলাকৰ ক্ৰলিং হেবিট হয়, কিন্তু চিটি SETAE city are the organs for locomotion. They are very small, fine, invisible to naked eye, hair-like projections present over the body by which they can crawl on the soil surfaces. The city, SETAE, city, singular sita, SETA, a locomotive organ believer. Kintu nereis, NEREIS, nereis is an example of aquatic annelid worm. It, however, swims in water not by city but by some structure break, means lateral appendages. The lateral appendages in them are sometimes called as parapodia. Parapodia বুলি কোৱা হয় lateral appendage. গতিকে parapodia locomotive organ হ'ব পাৰে aquatic ফৰ্মত, আৰু city হ'ল terrestrial ফৰ্মত locomotion হ'ব পৰা, আৰু muscles they possess। লগতে আৰু এটা কিছুমান কেৰেক্টাৰ আছে কি,
ইহঁতৰ নাৰ্ভাছ চিষ্টেমটো কম্পেৰেটিভলি অলপ ডেভেলপ কিন্তু নাৰ্ভাছ চিষ্টেম অফ দ্য এনালিছ অৰ মাছলিটি ডেভেলপ এণ্ড ৰিপ্ৰেজেণ্টেড বাই পেয়াৰ্ড গেংলিয়া প্ৰেজেণ্ট ইন চাম ছেগমেণ্টছ অফ দ্য বডি অ'কে আমি আৰ্থ্ৰম যেতিয়া পঢ়িম তেতিয়া গম পাম তেতিয়া এক্সাম্পলছ অফ দ্য ফাইলাম আৰু ৰিপ্ৰডাকশ্যনটো এইটো মন কৰিবা ৰিপ্ৰডাকশ্যন টেক প্লেচ বাই ছেক্সুৱেল মিনছ বাট দে আৰ বাই ছেক্সুৱেল এনিমেলছ একচেপ্ট নেৰিছ কিন্তু ইউনিছেক্সুৱেল হয় গতিকে এন এক্সাম্পল অফ ইউনিছেক্সুৱেল এনেলিড ৱৰ্ম ইজ নেৰিছ আৰু তাৰ বাহিৰে লিচ বা ফেৰেটিমা পষ্টুমা মানে কেঁচু আমি যিটো ৱৰ্ম কৈছোঁ আৰ্থৱৰ্ম এইবিলাক কিন্তু বাইছেক্সুৱেল এনিমেল হয় এটা ছেইম এনিমেল প্ৰডিউচেছ বথ টেষ্টিছ এণ্ড অভেৰিজ কিন্তু ফেৰেটিমা পষ্টুমা আমি যিটো বুদা কেঁচু কওঁ চাইণ্টিফিক নেমটো ফেৰেটিমা পষ্টুমা ইয়াত কিন্তু যিটো ৰিপ্ৰডাকশ্যন হয় বাইছেক্সুৱেল ৰিপ্ৰডাকশ্যন বাইছেক্সুৱেল অৰ্গেনিজিম হ'লেও কিন্তু ছেল্ফ ফাৰ্টিলাইজেশ্যন নহয় কেলৈ হয় সিহঁতৰ মেল অৰ্গেনবিলাক আগেই মেচিউৰ হৈ যায় সেইকাৰণে প্ৰটেণ্ড্ৰাছ বুলি কৈ থওঁ আৰ্থ্ৰম ইজ প্ৰটেণ্ড্ৰাছ এনিমেল এণ্ড বিকজ অফ ডেট testis matures first and consequently even if same individual possess both testis and ovaries self fertilization is never possible potendrous habit to karn etu mon rakhi deba okay development is indirect there is a distinct larva present larva to ami oncosphere larva boli kau ba oncosphere larva boli sadarante koa hoy tela example neris ferritima postuma actually আৰ্থ্ৰম যিটো আমি বুন্দা কেঁচু কওঁ চাইণ্টিফিক নেম আৰু তেনেকৈ হিৰোডিনাৰিয়া হ'ল লিচৰ চাইণ্টিফিক নেম অ'কে তেতিয়াহ'লে এইখিনি হ'ল এনেইডা ফাইলামৰ বৈশিষ্ট্য বা কেৰেক্টাৰ তাৰপিছত দ্য লাৰ্জেষ্ট ফাইলাম এমং দ্য এনিমেলছ ইজ দ্য ফাইলাম আৰ্থ্ৰপডা এনেইডাৰ পাছত নেক্সট ফাইলাম আমি যিটো পাম সেইটো হ'ল আৰ্থ্ৰপডা অ'কে দ্য টাৰ্ম আৰ্থ্ৰপডা লিটাৰেলি মিনছ দ্য এনিমেলছ হেভিং জইণ্টেড লেগ থকা সংযুক্ত লেগ থকা এনিমেলবিলাকক আমি কি বুলি কৈছোঁ আৰ্থ্ৰপডছ বুলি কৈছোঁ সন্ধিপদী অসমীয়াত সেইকাৰণে সন্ধিপদী কোৱা হয় পদ সন্ধিযুক্ত মানে জইন কৰা অ'কে তেতিয়াহ'লে কিন্তু ইট ইজ দ্য লাৰ্জেষ্ট ফাইলাম এনিমেলছ আৰু বডি মেটামেৰিকেলি ছেগমেণ্টেড ডিভিজিবল ইন টু হেড থ'ৰাক্স এণ্ড এবডমেন কেতিয়াবা অৱশ্যে হেড আৰু থ'ৰাক্স মিক্স হৈ পেলাই চেফালথ'ৰাক্স প্ৰডিউচ কৰে এক্সাম্পল ক্ৰেবত আমি এবডমেন পাওঁ আৰু চেফালথ'ৰাক্স পাওঁ কিন্তু ইহঁতৰ আমি থ'ৰাক্স নাপাওঁ কিন্তু হানি বি গ্ৰাছ চপাৰ কক্ৰ'চ এইবিলাক সিহঁতৰ বডিত আমি ডাইৰেক্টলি হেডো পাম থ'ৰাক্সো পাম এবডমেনো পাম অ'কে চ' মষ্ট অফ দ্য এনিমেলছ হোৱাট এভাৰ উই চি এক্সেপ্ট কৰ্ডেটছ মানে ইনভাৰ্টিব্ৰেটৰ ভিতৰত পৰা কৈছোঁ ইনভাৰ্টিব্ৰেট তোমালোকে যিমান এনিমেলে দেখি পোৱা সাধাৰণতে দেখা পোৱা যায় প্ৰায় আটাইখিনি ইনচেক্টত বা আটাইখিনি এই আৰ্থ্ৰপডা গ্ৰুপটোত আহি যাব দ্য মষ্ট এবাণ্ডেণ্ট গ্ৰুপ অফ এনিমেল অ'কে ইহঁতৰ মেটামৰিক ছেগমেণ্টেশ্যন পাম জইণ্টেড এপেণ্ডেজ পাম হেড থ'ৰাক্স এবডমেন ডিষ্টিং পাম কিন্তু ইম্পৰ্টেণ্টলি দ্য এক্সক্ৰিটিভ অৰ্গেন ইজ ৰিপ্ৰেজেণ্টেড ইন মষ্ট কেছেছ বাই মেলপিঘিয়ান টিউবুলছ আমি এতিয়া খালি মনত ৰাখিবা তোমালোকে পাইছে প্লেটিহেলমেণ্থিছত চলেনচাইড বা ফ্লেম চেল নিমানথেলমেণ্থিছ বা ৰাউণ্ড ৰুমত তোমালোকে পালা ৰেনেট চেল আৰ্থ্ৰমছবিলাক মানে এনেলিডাত তোমালোকে পালা নেফ্ৰিডিয়া এইবাৰ আহি গ'ল আৰ্থ্ৰপডাবিলাকত মালপিঘিয়ান টিউবুলছ গতিকে এক্সক্ৰিটিভ অৰ্গেন চবতে প্ৰায় বেলেগ বেলেগ হৈ গৈ আছে মালপিঘিয়ান টিউবুলছ আৰু এক্সক্ৰিটিভ অৰ্গেনছ ফৰ দেম অ'কে মষ্ট অফ দ্য ইণ্ডিভিজুৱেলছ আৰ ইউনিছেক্সুৱেল গতিকে মেল আৰু ফিমেল ইণ্ডিভিজুৱেলবিলাক বেলেগ বেলেগ হয় কক্ৰ'চ মেল বেলেগ ফিমেল বেলেগ হানিবি মেল বেলেগ ফিমেল বেলেগ গ্ৰাছহপাৰ মেল বেলেগ ফিমেল বেলেগ গতিকে মেক্সিমাম ইণ্ডিভিজুৱেলছ অফ দিছ ফাইলাম আৰু ইউনিছেক্সুৱেল মানে ডায়চিয়াছ হ'ব গতিকে মেলবিলাক বেলেগ ফিমেলবিলাক আৰু মেলছ প্ৰডিউচেছ টেষ্টিছ ফিমেল প্ৰডিউচেছ অভেৰি এক্স দে প্ৰডিউচ আৰু অন ফাৰ্টিলাইজেশ্যন দে গিভ ৰাইজ টু ইণ্ডিভিজুৱেল আৰু দেৰ ইজ অলৱেজ এ ডিষ্টিং মেটামৰফচিছ ফাউণ্ড তাৰমানে এগ ফাৰ্টিলাইজ হোৱাৰ পিছত ফাৰ্টিলাইজ এগৰ পৰা যিবিলাক এম্ব্ৰায় ডেভেলপ কৰে দ্য এম্ব্ৰায় ডেট ডেভেলপ আফটাৰ ফাৰ্টিলাইজেশ্যন অ'কে this embryo that develop from fertilization they are actually larval stage কওঁ গতিকে ডিষ্টিংক্ট লাৰ্ভেল ষ্টেজ আমি পাওঁ কিছুমানত আকৌ লাৰ্ভাৰ উপৰি পিউপাল ষ্টেজটাও পাওঁ গতিকে সিহঁতৰ লাইফ চাইকেলটো 4টা বা 3টা ষ্টেজ পোৱা যায় ফাৰ্ষ্টটো এগ যদি কোৱা তাৰপিছত লাৰ্ভা পাবা তাৰপিছত পিউপা পাবা তাৰপিছতহে এডাল পাম চিল্কৱৰ্মছ ফৰ এক্সাম্পল চিল্কৱৰ্মৰ কথা কোৱাৰ লগে লগে আকৌ তোমালোকে মনত ৰাখিবা ইন আছাম বা নৰ্থ ইষ্ট ইণ্ডিয়া দেয়াৰ আৰ 3 স্পেচিছ অফ চিল্কৱৰ্মছ আৰ মষ্টলি এভেইলেবল যদিও মাইনৰ আৰু সৰু সুৰা স্পেচিছ আছে 3টা মেইন স্পেচিছ হ'লগৈ দ্য পাত চিল্কৱৰ্ম বা বম্বিক্স মুৰি যিটো নুনি পাত খায় মালবেৰী লিভছ খায় বম্বিক্স মুৰি কোৱা হয় আৰু ইয়াৰ পৰা আমি পাত পাম পাত কাপোৰ পাওঁ অ'কে পাত চিল্কৱৰ্ম কৈছে আৰু এটা হ'ল মানে পাত চিল্কৱৰ্মটো আমি মালবেৰী চিল্কৱৰ্ম বুলি কওঁ নুনি পাত খোৱাটো আৰু এটা হ'ল মুগা চিল্কৱৰ্ম যিটোৱে চুম গছ বা ছোৱালু গছৰ পাত খায় আৰু তাৰপৰা আমি মুগা পাত পাওঁ মুগা ৰিহা মেখেলা পাওঁ মুগা পাত পোৱা যায় আৰু আনটো হ'ল
এৰি চিল্কমে এৰাপাত খায় বা কেঁচেৰু পাত খায় আৰু আমাক সিহঁতি এৰি চিল্ক দিয়ে গতিকে এৰি চিল্কৱৰ্ম মুগা চিল্কৱৰ্ম আৰু পাত চিল্কৱৰ্ম এই তিনিটা স্পেচিছ খুব প্ৰিভেলেণ্টলি পোৱা যায় আছামত বা নৰ্থ ইষ্ট ইণ্ডিয়াত কিন্তু ইয়াৰ উপৰিও টচৰ চিল্কৱৰ্ম বুলি এটাও আমি পাওঁ যে বগৰী পাত খায় আমি টচৰ চিল্ক পৰিছে অলপ ল' কোৱালিটি কিন্তু যেতিয়া মুগা চিল্ক পালোঁ দিছ ইজ দ্য most costly one of the most the costliest silk produced by চিল্কৱৰ্ম আৰু অসম পৃথিৱীৰ ভিতৰতে বিখ্যাত মুগা চিল্কৱৰ্মৰ কাৰণে সেইটো জানা তোমালোকে গতিকে চিল্কৱৰ্মছ বিলং টু দ্য ফাইলাম আৰ্থ্ৰপডা সেইটো মনত ৰাখিবা চিল্কৱৰ্মৰ লাইফ চাইকেলটোত আমি 4টা ষ্টেজ পাওঁ এটি এডাল্টবিলাকক মথ বুলি কোৱা হয় মেল মথ ফিমেল মথছ আফটাৰ কপুলেশ্যন দে ৰিলিজেছ এগ দে লে এগছ সেই এগখিনি ফুটি পেলাই লাৰ্ভা হ'ব লাৰ্ভা কেইবাটা ষ্টেজৰ মাজে যদি গৈ পেলাই লাষ্টত পিউপা হ'ব পিউপা হৈ পেলাই আকৌ এডাল্ট হৈ যাব গতিকে আমি 4টা ষ্টেজ পাইছোঁ কিন্তু কক্ৰচৰ তোমালোকে যদি লাইফ চাইকেল চাব কক্ৰচৰ লগত কিন্তু 3টা ষ্টেজ পাবা অ'কে ফাৰ্ষ্টটো এগ তাৰপিছত নিম্ফ কোৱা হয় লাৰ্ভা নকয় NYMPH নিম্ফ তাৰপিছত এডাল্ট গতিকে এনেকুৱা ইনচেক্টবোৰ আমি হেমিমেটাবলাছ ইনচেক্ট বুলি কওঁ কিন্তু চিল্কৱৰ্ম আমি হলোমেটাবলাছ ইনচেক্ট পাওঁ কাৰণ 4টা ষ্টেজ আমি দেখাবলৈ পাওঁ তেলে এইখিনি হ'ল চিল্কৱৰ্মৰ আমি বা আৰ্থ্ৰপডা ফাইলামটোৰ কেৰেক্টাৰ্ছ পাইছোঁ মনত ৰাখিবা খালি ইজ দ্য লাৰ্জেষ্ট ফাইলাম মানে টোটেল এনিমেলৰ 2/3 80% ধৰিব পাৰে তোমালোকে 70% বা 80% এনিমেল আউট অফ এভৰি 10 এনিমেল 8 are arthropods সেইটো মনত ৰাখিবা দিছ ইজ দেয়াৰ ফৰ দ্য এক্সাম্পলছ ইকনমিকলি ইম্পৰ্টেণ্ট আমি কিছুমান আৰ্থ্ৰম পাওঁ এইবিলাক চিল্কৱৰ্মকেইটাৰ নাম ল'ব লাগিব তোমালোকে হানি বি ইজ এ ভেৰি গুড এক্সাম্পল এপিছ জেনাছটো এপিছ আৰু ইণ্ডিয়াত আমি কেইবাটাও স্পেচিছ পাওঁ এপিছ মেলিফেৰা নামৰ যিটো স্পেচিছ পোৱা যায় এপিছৰ মানে হানিবিৰ মষ্ট কমাৰ্চিয়েলি একচেপ্টেবল কমাৰ্চিয়েলি ভেলুৱেবল মৌ ক'ব পাৰা তোমালোকে অ'কে তেনেকৈ চিল্কৱৰ্মখিনি কয় লেক্সিফাৰ লেক্কা এইটো লা ইনচেক্ট ইয়াৰ পৰা লা পাওঁ লা তোমালোকে জানা কিজানি লা আমি পেকেজিং কামত ইউজ কৰোঁ জানোতে গতিকে সেইটো এটা এক্সাম্পল মই ৰাখিব তাৰপিছত আহি গ'ল নেক্সট ফাইলাম হ'ল ফাইলাম মলাস্কা আমি যিটো কোমলদেহী প্ৰাণী বুলি কৈ থৈছোঁ কোমলদেহী প্ৰাণী বা মলাস্কা অ'কে কোমলদেহী কেলৈ সিহঁতৰ বডিটো ছফ্ট কিন্তু ছফ্ট বডিৰ কাৰণে বডিটো প্ৰটেক্ট সাধাৰণতে এটা হাৰ্ড চেলৰ দ্বাৰা কৰা হয় চেলটো কেলছিয়াম কাৰ্বনেট মেড চেল তোমালোকে স্নেইলবিলাক জানা স্নেইলছ অক্টোপাছ চেপিয়া স্কুইডছ অ'কে অয়েষ্টাৰ দিজ আৰ চাম এক্সাম্পলছ অফ মলাস্কান এনিমেলছ কিন্তু মলাস্কান এনিমেল আমি কেইটামান কেৰেক্টাৰ পাওঁ সিহঁতৰ মেণ্টেল কেভিটি থাকে বডিৰ ভিতৰত এটা ডাঙৰ কেভিটি থাকে একুৱেটিক এনিমেলছ হ'লে মানে গিলৰ দ্বাৰা ৰেস্পায়াৰ কৰিব আৰু পালমোনাৰী চাক বুলি এটা ষ্ট্ৰাকচাৰ মানে যিটো টেৰেষ্ট্ৰিয়েল এক্সপ্ৰেশ্যনটো সহায় কৰে মানে লেণ্ডত সহায় কৰে অ'কে হেড আৰু মাস্কুলাৰ ফুড আৰু ভিচাৰেল হাম্প বুলি পাৰ্ট থাকে মানে বডি ডিভিজিবল ইনটু হেড এণ্ড ভিচাৰেল হাম্প এণ্ড এ মাস্কুলাৰ ফুট অ'কে ইয়াত এই স্নেইলবিলাকক তুমি মন কৰিবা স্নেইলছ দে ৰিলিজেছ দেয়াৰ এগ দে কেন উইড্ৰ দেয়াৰ এগ অলছ' এগ যেতিয়া দৰকাৰ হয় সিহঁতি এগটো লেগ ফুট সিহঁতৰ ফুট যেতিয়া দৰকাৰ হয় সিহঁতি ফুটখন অৰিজিন কৰি ল'ব পাৰিব আৰু আদাৰৱাইজ দে কিপ দেয়াৰ ফুট অৰ ফিট ইনচাইড দেয়াৰ বডি আৰু এনেকুৱা লাগে যে ষ্টমাকৰ পৰা ফুটটো ওলাই আছে সেইকাৰণে আমি গেষ্ট্ৰপড বুলি কৈ থওঁ গেষ্ট্ৰপড মালাছ গতিকে ফুট এ ফ্লেচি ফুট ইজ প্ৰেজেণ্ট বাই হুইচ দে কেন ক্ৰল ইন water surfaces okay the members of these individuals are characterized by a specialized developed tongue called redula ইহঁতৰ মাউথ কেভিটি এটা খুব স্পেচিয়েল টাং নিচিনা পাৰ্ট থাকে আমি তাকে ৰেডুলা বুলি কওঁ এই টাঙেই হয় টেষ্টিং অৰ্গেন নহয় কিন্তু টাঙত অৱশ্যে টিথ থাকে টাং কণ্টেইন টিথ থাউজেণ্ডছ অফ টিথছ আৰ প্ৰেজেণ্ট ইন দ্য ৰেডুলা অ'কে কিন্তু টেষ্টিং অৰ্গেনটো সিহঁতৰ সাধাৰণতে অস্ফ্ৰেডিয়াম বুলি কোৱা হয় ইটছ লোকেটেড ইন দ্য বডি কেভিটি আমি যাক মেণ্টেল কেভিটি বুলি কওঁ বডি কেভিটি অফ দ্য মলাস্কা ইজ ন'ন এজ মেণ্টেল কেভিটি অ'কে তেতিয়াহ'লে ফাইলাম মলাস্কাৰ তোমালোকে এক্সাম্পল স্নেইল ক'বা তোমালোকে লেণ্ড স্নেইল যাৰ চাইণ্টিফিক নেমটো একাটিনা ফুলিকা একুৱেটিক স্নেইল যাৰ চাইণ্টিফিক নেমটো পাইলা গ্ল'বছা পাৰ্ল অয়েষ্টাৰ যিটোৰ পৰা আমি মুকুতা পাওঁ পাৰ্ল অয়েষ্টাৰ কোৱা হয় ইয়াৰ চাইণ্টিফিক নেমটো পিংক টাডা ভালগেৰিছ অ'কে তেনেকৈ চেপিয়া অক্টোপাছ এইবিলাক মেৰাইন ফৰ্ম দে আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এনিমেলছ অফ দিছ ফাইলাম তেতিয়াহ'লে ললিগো এক্সাম্পল এটা দিছে অক্টোপাছটো জানাই তোমালোকে নহয় জানো ডেণ্টেলিয়াম আন এটা এক্সাম্পল চ' দিছ ৱে মেনি এক্সাম্পলছ অফ দিছ এনিমেলছ আৰ ফাউণ্ড ইন নেচাৰ আমি এনেকুৱা বহুত এনিমেল পাওঁ তাৰ পিছৰ ফাইলামটো মই কৈ দিওঁ তোমালোকক ফাইলাম ইকানোডাৰ্ম এটা অসমীয়াত আমি কণ্টকশ্ৰমী প্ৰাণী বুলি কওঁ কণ্টকশ্ৰমী প্ৰাণী অ'কে দিছ এনিমেলছ আৰ হেভিং এণ্ডোস্কেলিটন স্কেলিটনটো সিহঁতৰ ভিতৰত থাকে এক্সিষ্টেণ্ট থাকিব পাৰে আৰু কিন্তু মন কৰিবা সিহঁতি দে আৰ ৰেডিলি চিমেট্ৰিকেল এনিমেল চামটাইম দে এক্সিবিট পেণ্টাৰামাছ চিমেট্ৰি
And most members of this, actually all member of the animals belonging to phylum Echinodermata are aquatic and marine. Marine ফেচত আমি ইণ্ডিভিজুৱেল এটাও নাপাওঁ অ'কে কিন্তু বডিত ইহঁতৰ আমি সাধাৰণতে কেইবাটাও লেগৰ নিচিনা পাৰ্ট ওলাই অহাৰ কাৰণে টেণ্টাকলছ বুলি কোৱা হয় অ'কে ডাইজেষ্টিভ চিষ্টেম কমপ্লিট প্ৰেজেণ্ট ৱাটাৰ ভাস্কুলাৰ চিষ্টেম থাকে ইহঁতৰ অ'কে তেনেকুৱা কিছুমান চেক্সেছ আৰু ছেপাৰেট সাধাৰণতে ইহঁতৰ মেল আৰু ফিমেল অৰ্গেনিজমবিলাক বেলেগ বেলেগ হয় এক্সাম্পল তোমালোকে ষ্টাৰফিছ দিব পাৰিবা ইকাইনাছ দিব পাৰিবা চি আৰ্চিন আমি যিটো কওঁ অ'কে তেনেকৈ চি লিলি চি কাকুম্বাৰ যিটো আমি কামৰিনা ইজ উই কল কাকুমেৰিয়া চি কাকুম্বাৰ তেনেকৈ কেইটামান এক্সাম্পল বা একাণ্ডামেটা কিন্তু একাণ্ডামেটা এনিমেলবিলাক আৰু এটা স্পেচিয়েল আছে ৱাটাৰ ভাস্কুলাৰ চিষ্টেমটো থাকে বাৰু যেনেকৈ পৰিফেবিলাকত থাকে লগতে সিহঁতৰ কিন্তু ডিষ্টিংক্ট লাৰ্ভেল চিষ্টেম থাকে লাৰ্ভি আৰ ভেৰি স্পেচিয়েলাইজ ভেৰি স্পেচিফিক ফৰ দেম তেতিয়াহ'লে মই তোমালোকক আজি ফাইলাম একাণ্ডামেটালৈকে ক'লোঁ নেক্সট ফাইলাম মই হেমিকৰ্ডেটাৰ পৰা তোমাক আকৌ ষ্টাৰ্ট কৰি হয়তো কাইলৈ ক্লাছিফিকেশ্যন পাৰ্টটো শেষ হৈ যাব এক্সাম্পলৰ সৈতে অৱশ্যে শেষ পটকৈ হয় নহয় আমি ক'ব নোৱাৰিম কাইলৈ শেষ কৰিবলৈ চেষ্টা কৰিম তোমালোকক থেংক ইউ ষ্টুডেণ্টছ ফৰ কোঅপাৰেশ্যন ইন দ্য নেক্সট ক্লাছ আই উইল ফাৰ্ডাৰ ডু